উপায়তো নাই আৰু ভাবিছিলোঁ ভিতৰত ভালকৈ যাম হেল্ল' গাইছ ভিডিঅ' চিডিঅ' বনাই পেলাই ঘৰ আহিলোঁ এডিট কৰিবলৈ লৈছিলোঁ জাষ্ট কিন্তু চালোঁ যে ইণ্ট্ৰ'ই দিয়া নাই এতিয়ালৈকে ভিডিঅ' কি হ'ব মোৰ কি ভিডিঅ' বনাম মই আৰু চ' হেল্ল' নমস্তে আসসালামু আলাইকুম মাই চেপ চামলু ডক্টৰ হওক ৱেলকাম টু মাই চেনেল এছ এইচ ভ্লগছ চ' ভিডিঅ'ত ষ্টাৰ্টিং কিন্তু এতিয়াই দি আছোঁ মানে পাহৰি গৈছিলোঁ ইমান দেৰিৰ পৰা চ' ষ্টাৰ্টিংটো হ'ল যে মই আছিলোঁ দুপৰীয়া শুই পেলাই মানে অকণমান শুই আছিলোঁ দেন এজ আমাৰ এছ জে টি ব্লগ চেপক ফোন কৰিলে মোক ফোন কৰি পেলাই সুধিলে যে যদি ফ্ৰী আছা ব'লা এটা নতুন জেগা এটা ওলাইছে গোৱালপাৰা জগতৰ কথা আগতেও শুনিছোঁ বহুতে মানে ষ্টেটাছ চাই আছোঁ বহুতৰ যে গোৱালপাৰাত ষ্ট্ৰবেৰী বাগান এটা খুলিছে চ' ভাবিলোঁ সি কল যে এটা ভিডিঅ' বনাওঁ বুলি দেন ভিডিঅ' কেনে তো অলৱেজ ৰেডি চ' গ'লোঁ ভিডিঅ'ৰ কাৰণে কিন্তু বাকীখিনি কথা এতিয়া নকওঁ ভিডিঅ'ৰ এণ্ডলৈকে গম পাই যাব কি কি হৈছে কি হোৱা নাই জাষ্ট ষ্টাৰ্টিং এতিয়া দিলোঁ পাহৰি গৈছিলোঁ দেন চাই থাকক যাবলৈ হৈ গ'লোঁ ৰেডি আছে লগত এছ জে ডি ব্লগ আৰু মোৰ বেষ্ট ফ্ৰেণ্ড এই চাই থাকক যোনটো যিমান চিন দেখাব পাৰোঁ বলক এইফালে অফ ৰোডিং ৰোড দি আহি পাই গ'লোঁ আমি আমাৰ লোকেশ্যন ষ্ট্ৰবেৰী বাগান একদম জাপ মাৰি মাৰি আহিছোঁ হৈ গ'ল আহিছিলোঁ ইয়াত কিন্তু আনফৰ্চুনেটলি মানুহজন নাই মালিকজন খেতিটো কৰিছে মানুহজন নাই খেতি বন্ধ সোমাব নোৱাৰোঁ ভিতৰত ভাবিছিলোঁ ভালকৈ দেখুৱাম আপোনালোকক কিন্তু কি কৰোঁ এতিয়া মানুহজনৰ ফোন নম্বৰটোও নাই এতিয়া ঘৰলৈ যাব লাগিব মানে টিউশ্যন আছে টিউশ্যনত যাব লাগিব এতিয়া ভাবি আছোঁ কি কৰোঁ কি নকৰোঁ কি কৰিবা
বেকার অহা যেন পালো যেহেতু বাগানখন বন্ধ মানুহটো মানুহজন নাই মানুহজন গৈছে কিবা এটা কাৰণত চোল মাৰি অহাটো বেকার অহা যেন লাগিলে সেয়া হ'ল আমাৰ বাগানখন ষ্ট্ৰবেৰী লাগি আছে কি কৰিম এতিয়া ঘৰলৈ যাব লাগে টিউশ্যন আছে টিউশ্যনত যাম চ' এইটো পৰে আপোনাৰ এৰিয়াত কোৰা ভাষা না কিবা ভালকৈ গম নাপালোঁ জেগাটো এয়া আমাৰ ষ্ট্ৰবেৰী লাগি আছিল কিন্তু আনফৰ্চুনেটলি মানুহজন নাই লাগটোৱে বেয়া আমাৰ আহিলোঁতো ইমান দূৰৰ পৰা কষ্ট কৰি পেলাই কিন্তু বন্ধ যি যদি মানুহজন যদি থাকিলে তেনেহ'লে আপোনাৰ চব ভিতৰত সোমাই পেলাই একদম ভালকৈ দেখাব পাৰিলোঁ হয় আপোনালোকক আৰু নম্বৰটোও দিব পাৰিলোঁ হয় মানুহজনৰ আৰু কেনেকুৱা বিকিছে নে নাই ষ্ট্ৰবেৰীখিনি মানুহখিনি গম পাওঁ তেতিয়াও মানে ভালকৈ মানুহজনৰ পৰা যদি মানে শ্বৰ্ট এটা ল'লোঁ হয় তেতিয়া চবেই মানে গম পাল হয় আমিতো ইমান গম নাপাওঁ ইয়াৰ বিষয়ে তেতিয়া চবে তাকো মানে যোনে যোনে চাই আছে মোৰ ভিডিঅ' এবাৰ আহিব মানুহ মানে যদি মানে ইয়াত আহিব কাৰণে মন আছে বাট যদি ষ্ট্ৰবেৰী কিনিবলৈ মন আছে দেন আহিব ইয়াত আমাৰ গোৱালপাৰাতো ষ্ট্ৰবেৰী ফাৰ্ম এটা খুলিছে ফাৰ্ম নহয় চৰি গাৰ্ডেন আহি পেলাই একদম ভিতৰত সোমাই পেলাই গোটেই ভিডিঅ'টো বনাম কেনেকুৱা কি কি আছে মানে ভিতৰখিনি মানে ভিতৰখন কেনেকুৱা বনাইছে কেনেকৈ বনাল মানুহজনক লগ পাই পেলাই সুধিম কেনেকৈ আইডিয়াটো আহিলে আমাৰ ইয়াত এইটো বনাবলৈ চ' নেক্সট টাইম আহি পেলাই চব বনাই দিম যদি ভিডিঅ' ভাল লাগিছে দেন লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এণ্ড ছাবস্ক্ৰাইবটো মাৰি বহুত কম হৈ আছে ছাবস্ক্ৰাইবৰ ভিউজ হিচাপে ভিউজটো ভিউজ যায় কিন্তু ছাবস্ক্ৰাইবাৰ নাই আপোনালোকে ছাবস্ক্ৰাইবো মাৰিব দেন আকৌ লগ পাইছোঁ আপোনালোকক বেলেগ এটা জেগাত বেলেগ এটা ভিডিঅ'ত দেন গুড বাই টেক কেয়াৰ গুড নাইট গুড নাইট নহয় আজি গুড নাইট নহয় দেন গুড ইভিনিং বাই বাই